So finally friends বহুত দিনৰ মূৰত বুট কৰো লকডাউন হোৱাৰ পৰা একো ভিডিঅ' দিয়া নাই যোৱা বছৰে দিয়া সো বহুত ৱেট কৰাৰ পিছত ফাইনালি লৈ আইছো আজি এটা নতুন ভিডিঅ' ফ্ৰেণ্ডছ আৰু আশা কৰিছো আপোনালোকে সবে ভালে আছে আৰু আজি ভিডিঅ'টো মেইনলি হ'ব একো ট্ৰেভেলিঙৰ ভিডিঅ' নহয় আগতীয়াকৈ ডিসক্লেমাৰ দি দিছো আজিৰ ভিডিঅ'টো হ'ল মেইনলি মোৰ এই হেলমেটৰ GoPro সেটআপ মাইক সেটআপ কেনেকৈ লগাম আৰু নতুনকৈ বস্তু কেইটামান লৈছো মোটোব্লগিং কৰিবৰ কাৰণে কাৰণ আৰু সদায় ট্ৰেভেল কৰিব নোৱাৰো সো ফাৰ্ষ্টত হ'ল আপোনাৰ এই GoPro টো লোৱা দেখাইছিলো আপোনালোকক এইটো হ'ল মোৰ GoPro Hero 8 এণ্ড দেন ললো হয়তো আসল বস্তু হ'ল এইটো গাইজ এইটো হ'ল আপোনালোকৰ GoPro মাইক এডাপ্টাৰ দেন আহিল আপোনাৰ এইটো হ'ল আপোনাৰ ব্লগিং কেছ ইয়ান্ত্ৰালয়ৰ পৰা ললো এণ্ড দেন হ'ল আপোনাৰ এইটো মাইক বাকি বলক ফটোকে মই খুলি দেখাই আছো সো ফাৰ্ষ্টত গাইজ লৈছো এইটো GoPro আপোনাৰ মাইক এডাপ্টাৰ আৰু এইটো GoPro 565 সেশন 67 আৰু Hero 8 গুটি কেটাতে কাম দিয়ে আৰু যদি আপোনাৰ তাৰ GoPro Hero 9 আছে তেনেহলে এইটো কম্পেটেবল নহয় আৰু এইটো মই কৈ দিছো এই দুটা মই মাইক আৰু এডাপ্টাৰটো ললো Amazonৰ পৰা অলপ সস্তা দিলত পাই গলো আৰু বাকি দেখিছে এই সাধাৰণ বস্তুটোৰ দামে হ'ল বহুত আৰু এইটো নহলে আপোনাৰ আছে বেলেগ কিন্তু একেটাই পৰেগে সো এইটো হ'ল আপোনাৰ GoPro মাইক এডাপ্টাৰ দেন আইছো ইয়াৰ ব্লগিং সেটআপটো ব্লগিং কেছটো সো এইটো হ'ল গাইজ ইয়ান্ত্ৰালয় Hero 8ৰ ব্লগিং কেছ ইয়াত এখন আছে আপোনাৰ লেন্স প্ৰটেক্টৰ বাকি আপোনাক মই সেটআপ কৰি দেখাম দেন হ'ল আপোনাৰ এইটো মাইক এইটো হ'ল আপোনাৰ মোৱানৰ মাইক এইটো হ'ল মোৱানৰ মাইক কোৱালিটি মাইকটো টপ নটচ নহয় বাকি টেষ্ট কৰি চালে গম পাম কিন্তু ইমান বেয়া নহয় সো বলক মই এতিয়া আপোনালোকক দেখাইছো মোৰ হেলমেটত সেটআপটো লগাই সো ফ্ৰেণ্ডছ সেটআপৰ বাবে প্ৰথমতে লম আমি কেমেৰাটো এইটো ফল্ড কৰিম দেন আপোনাৰ খুলিম ইয়াৰ কেচিং এইটো ভালদৰে থৈ দিব কাৰণ লাগিব পিছত দেন আমি লম ইয়াৰ কেছটো ব্লগিং কেছ আৰু এই বস্তুটো আপুনি যেতিয়া ব্লগ কৰিব তেতিয়া এইটো মাইক লগাবলৈ হৰ্স মাউন্ট বুলি কাম দিয়ে তো বৰ্তমান মোটো ব্লগিঙত আমাৰ এইটো দৰকাৰ নাই সো খুলি থৈ দিম আৰু এটা বস্তু গাইজ এইটো যে দেখিছে ইয়াত আপুনি বেলেগ ধৰণৰ ফিল্টাৰ্ছ ইউজ কৰিব পাৰে লেন্স আহে ইয়াৰ তো সেইটোৰ বাবে এইটো দিছে সো বলক এতিয়া বৰ্তমান কেমেৰাটো আমি ইয়াত ভৰাবলৈ প্ৰথমতে আমি এইটো ইয়াত খুলিব লাগিব আৰু ধুনীয়াকৈ চিধাকৈ দি দিব সৰি এখন খোলাই নাই চিধাকৈ জাষ্ট দি দিব দেন এইটো লক কৰিব দেন আহি গ'ল আপোনাৰ এইটো হৈ গ'ল আমাৰ কেমেৰা দেন আমি এতিয়া ফিট কৰিম আমাৰ মাইক এডাপ্টাৰ বহুতেই ইজি গাইজ এই সব আৰু এইপিনে টাইপ চি পোৰ্টটোত লগাই দিম আমি ইয়াত এইটো হৈ গ'ল আমাৰ মাইক এডাপ্টাৰৰ লগত ব্লগিং কেছ দেন ইয়াত দেখিব আপোনালোকে গাইজ ইয়াতে আমাৰ হেডফোনৰ পোৰ্ট আছে সৰি মাইকৰ পোৰ্ট তো মাইকৰ বাবে গাইজ এই দুটা বস্তু দেখিব আপোনালোকে এটা মই নৰ্মেল ভাষাত কৈছোঁ এনে TRS আৰু TTRS বুলি কয় কিন্তু নৰ্মেল ভাষাত ক'ব গৈছোঁ যে আমাৰ যিকোনো কেমেৰা বা GoProত আমাৰ এই তিনিটা ঘাট থকা পিনটোহে খাব এই চাৰিটা ঘাট থকাটো নাখায় সো এইটো লগতে আহিছে এইটো ইয়াত এনেদৰে সোমোৱাই আমি প্লাগ কৰিব লাগিব ইয়াত তো এইপিনে আমাৰ মাইক হৈ গ'ল এইটো ক্লিপটো লগাই দিব ইয়াত এতিয়া সব হেলমেটত কেনেদৰে লগাম
হেলমেটত মোৰ অলৰেডি মাউণ্ট লাগি আছে, আপোনাৰ MCL লগোৱা হৈ আছে আৰু লগত আছে J মাউণ্ট। তো আমি এইটো ইয়াত এনেদৰে লগাই দিম। কেমেৰাটো হৈ গ'ল। আপুনি আপোনাৰ ফোনত কানেক্ট কৰি এংগল ছেট কৰি ল'ব পাৰিব। বৰ্তমান আমি মাইকটো এতিয়া জাষ্ট টেম্পৰাৰী হিচাপে ভিতৰত, মই পাছত পাৰ্মানেণ্টকৈ থ'ম। আপোনালোকে দেখিব ইয়াত এই চেইন কাৰ্টেনত এই ক্লিপটো জাষ্ট ইয়াত লগাই দিলোঁ ভিতৰৰ পিনৰ পৰা। এইটো ইয়াত এনে এতিয়া বৰ্তমান থৈ দিওঁ। তো দেখিলে বস্তুটো কিমানে ধুনীয়া লাগি আছে। বৰ্তমান পুৰা ছেটআপ আপোনাৰ হৈ গ'ল। এইপিনে হ'ল GoPro, এইপিনে হ'ল আপোনাৰ GoPro এডাপ্টাৰ, আৰু এইপিনে আহি গ'ল আপোনাৰ মাইক। চবলক বৰ্তমান ইয়াৰ টেষ্ট কৰিব যাওঁ। টেষ্ট ফুটেজ আপোনালোকক শ্বেয়াৰ কৰিম। আপোনালোকে প্লিজ কাইণ্ডলি জনাব যে চাউণ্ড কোৱালিটি কেনেকুৱা আহি আছে চবলক। চ' ফ্ৰেণ্ডছ, বৰ্তমান ওলালোঁ কেমেৰাৰ মাইক টেষ্টিঙৰ বাবে। আৰু দেখিলে মোৰ ঘৰৰ পৰা আগত সেই ৰেলৱে গেটটো সদায় পাৰ হ'ব লাগে আৰু বহুতে ট্ৰেইনিং হয় গাইজ। কেতিয়াবা ওলাই আহিম, আৰ্জেণ্ট কাম থাকিব, গেট বন্ধ, ঘূৰি যাম গেট বন্ধ, আকৌ আহিম গেট বন্ধ। ত' উপায়তো নাই, বাদ দিয়ক সেইবোৰ। বাকী বৰ্তমান আজি হ'ল ছানডে, চ' ইমান গাড়ী মটৰ নাই টাউনত। ফাৰ্ষ্টতে ফিল আপ কৰিম, কজ ৰিজাৰ্ভত লাগি আছে গাড়ী। এণ্ড দেন যাম হাইৱেত, চাম হাই স্পীডত কেনেকুৱা আৱাজ আহি আছে। এণ্ড বৰ্তমান একো ক'ব পৰা নাই, আপোনালোকে কাইণ্ডলি জনাব প্লিজ চাউণ্ড কেনেকুৱা আহিছে নাই। বৰ্তমান চলাই আছোঁ 60। ত' পালোহি আমাৰ পোষ্ট অফিচ। ইয়াৰ পৰা ল'ম ৰাইট চাইডে লৈ আমি উঠি যাম মেইন হাইৱে। আৰু বৰ্তমান চলাই আছোঁ মই ভাইজাৰ অপেন কৰি। চ' ইয়াত কৰিম ফিল আপ। চাওঁ, পেট্ৰল পাম্পত সোমাবলৈতো ভয়ে লগা হৈছে, যিহে জুই চাই দাম। $270 के देना। सो पेट्रोलर प्राइस आसिल 30, क्या बोला तूने? सॉरी 98.38। আপোনালোকে প্লিজ কাইণ্ডলি কমেণ্ট ডাউন কৰক আপোনালোকৰ টাউনত কিমান চলি আছে। অলপ খালোঁ এতিয়া চাউণ্ড কোৱালিটি চেক কৰিবলৈ। বৰ্তমান আছোঁ মই 80।
खत्म बाय बाय टाटा गुड बाय गया এইবোৰ কাৰণে ফালিব নোৱাৰি যে কি হওক মইতো একো আইডিয়া পোৱা নাই গাইজ ক'ৰবাত ৰখি চেক কৰিম অকণমান তেতিয়া গম পাম চাউণ্ড কেনেকুৱা আহি আছে বাকী আপোনালোকে কাইণ্ডলি জনাব মোৰ ৰাইট চাইডে আছে আমাৰ ইয়াৰ ৰয়েল এনফিল্ডৰ ডিলাৰ আৰু এই ঠাইখিনি কয় আপোনাৰ ৰং চেলাং য'ত নেকি আপোনাৰ আছে ডন বস্ক স্কুল লগতে ডন বস্ক চাৰ্চ আৰু যিহেতু আজি চানডে অকণমান ভিৰ আছে এইখিনি ঠাইত ত' আমি যাম এতিয়া ইয়াৰ পৰা লেফ্ট চাইড যোনটো নেকি হয় আপোনালোকে ঠিকেই ধৰিব পাৰিছে যোনে যোনে মোৰ আগৰ ব্লগ চাইছে এইপিনে যায় আপোনাৰ আমাৰ টাৰলাংচু য'ত নেকি কাৰ্বি ইয়থ ফেষ্টিভেল হয় এপাক মাৰি আহোঁ বহুত দিন ওলোৱা নাই ঘৰৰ পৰা So this is it guys পালোহি টাৰলাংচু য'ত নেকি আমাৰ ইয়থ ফেষ্টিভেল হয় আৰু সোমাম বুলি ভাবিছিলোঁ কিন্তু বৰ্তমান আছোঁ অকলে আৰু গৰমটো যেনেকুৱা দিছে চ' প্লেনিঙত অলপ চেঞ্জ কৰিলোঁ আহিম খুব সোনকালে আহিম আপোনালোকক দেখাম কাৰণ ভিতৰত আৰু ধুনীয়া ধুনীয়া ঠাই বনাইছে বোলে চ' ব'লক এতিয়া ঘূৰোঁ ঘৰলৈ আৰু গৰম খুবেই লাগিছে বাইছ বহুত গৰম লাগিছে বাকী ৰাস্তা চাওক কি ধুনীয়া ৰাস্তা আৰু কিছু দূৰ গৈ পাম মোৰ এক্স স্কুল আই মিন মই আগতে পঢ়া JNV ইয়াৰ অফক'ৰ্ছ মই JNVত পঢ়িছিলোঁ ইয়াতে আমাৰ ডিফুৰ জৱাহৰ নৱোদয় বিদ্যালয় আৰু যেতিয়া নেকি আমি পঢ়িছিলোঁ এইটো ৰাস্তা তেতিয়া এনেকুৱা নাছিলে আমি সপ্তাহত দুদিন আমাক ৰাতিপুৱা পিটি কৰাইছিলে এইটো ৰাস্তাত দৌৰাইছিলে আৰু খুবেই এক্সাইটেড আছিলোঁ তেতিয়া দৌৰিব পাই কাৰণ বাহিৰত ওলাব পাওঁ মেইন কাৰণ বাকী যি কি নহওক সকলোবোৰ চেঞ্জ হ'ল এতিয়া A few moments later চ' বন্ধুসকল ভিডিঅ'টো আছিলে ইমানেই আপোনালোকৰ লগত মই যিমানখিনি পাৰোঁ শ্বেয়াৰ কৰি দিছোঁ বাকী আপোনালোকে কমেণ্ট ডাউন কৰি জনাব যে চাউণ্ড কোৱালিটিটো কেনেকুৱা আহি আছে কাৰণ মোতকৈ বেছি আপোনালোকে ধৰিব পাৰিব এজ এ ভিউৱাৰ এণ্ড বাকী আশা কৰিছোঁ যে নেক্সট ভিডিঅ'ৰ পৰা ভাল ভাল ঠাই ফুৰিবলৈ যাম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম থ্ৰু মোটোব্লগিং আৰু যিমানখিনি পাৰোঁ আৰু বাকী ভিডিঅ'টো এণ্ড কৰিছোঁ ইয়াতে বাকী টেক কেয়াৰ টিল দেন বাই বাই